পয়সা পাতে বহুতে আছিল কোন অলংকার আছিল কিনা বস্তু থ কোন বস্তু বিলাক লৈ গছে কিমান টকা বস্তু নিছে কিমান টকা বস্তু ইটা মানে মানুহ জেনে আহা না আহি পালা তেও গুদেখিন কথা কব পুলিশ প্রশাসন আইছে নাই আহা না ইটা আহা না আপোনাক খবর দিছে না খবর দেয়া পইছে আপু কানি নিছে পাতা গামুছা নিছে গামুছা ছেলে তার পিছত আকো নিকা নতুন কা সেট লৈ ধছিল হে ব্লাক নিলে আৰু কোনৰ ফুলি অকন নিছে আমি নতুন ঘৰ আছে নতুন ঘৰত আছো আমি গোটেইকেইটা গোটেই মানে পাঁচজনী গৈ পাঁচটা ল'ৰা গোটেইকেইটা তাতে থাকোঁ মানে মা দেউতা এইটো ঘৰত থাকে আমি যোৱা ছমাহ হৈছে বেছিদিন হোৱা নাইকিয়া কি সন্দেহ আমাৰ সন্দেহ তেনেকৈতো ইয়ালৈ অহা নপৰে তথাপিও এতিয়া সকলোৱে কৈছে আৰু মাহঁতেও কোৱা মতে যে এইখিনিতে মিঞাৰ কেইটামানে কাম কৰি থাকে এই মানুহ ঘৰৰ পৰা এইখিনিতে বাদ দি উলিয়াইছে এতিয়া মাহঁতে মানে সন্দেহ সেই মিঞাকেইটাৰ ওপৰতে মই চাৰে এঘাৰটালৈকে ইয়াতে আছোঁ ঘৰতে আছোঁ চাৰে এঘাৰটাত চাৰে এঘাৰটাৰ পাছত মই গুৰুগৃহলৈ গৈছোঁ তেতিয়া এইখিনিতে মানুহ এটা ৰখি বচাইকৈ দোকানখনতো আছে সদায় থাকে মই যেনেকৈ বান্ধি থৈ গৈছোঁ এই গেটখন তেনেকৈয়ে আছে তাৰপৰা মই আহি পেলাই খুলিছোঁ মই নাতিটোক কৈছোঁ বোলো ইয়াতে এঘৰ আমি ৰান্ধিবাঢ়ি খাই পেলাই যাওঁ তাৰপৰা দৰ্জাখন দেখিছোঁ দেখোঁ মই সেইডাল খুলি পেলাই স্কপ দি পেলাই দৰ্জাখন এইটো খুলি পেলাই এনেকৈ হেঁচা মাৰি ধৰিছোঁ গড্ৰেজ চড্ৰেজ চব ঠান ঠান কৰি আৰু মই সিটোৰ ভিতৰলৈ সোমাই গৈছোঁ চব একে টাং খুলি চব বস্তু তাৰপৰাও নিলে তাৰ টাঙৰ পৰাও নিলে দলিয়ন নিলে দলিয়ন চলিয়ন পাছবুক আছিলে তাৰপৰা পাছবুকৰ মাজতো পইচা কেইটামান ভৰাই থৈছিলোঁ সেই পাছবুক খুলিম বুলি এখন নতুনকৈ সেইকেইটাও লৈ গৈছে গ'ল এতিয়া মানে অন্য চাউল পাত চব আছে চাউল পাত একো নিয়া নাই এতিয়া পইচাহে মুঠতে আনিছে খুচুৰা পইচা অলপ আছিলে মোৰ সোণ আছিলে খুচুৰা পইচা প্ৰায় আছে ছয় সাতশ আঠশ নশ মানেই হ'ব ইমানখিনি মানে খুচুৰা পইচা মই পাঁচ টকি পাঁচ টকি দহ টকি এনেকুৱা ভাগতে আছিলে সোণ আছিলে অকণমান এইটো মই মানে হেৰিয়াত দিনীয়া দুপৰীয়া মুছলিম মানুহে কেনেকৈ সাহ কৰিব মুছলিমে দিনীয়া ৰাতি হ'ব লাগিব তেতিয়া মুছলিমে সাহ কৰিব কাম খোলাই আছে
Oh iya, kalau begitu.